are back. Hi guys, কি খবৰ? আশা কৰো আপোনালোক সব ভালে আছে। আমি আকৌ ওলাইছো আমাৰ কালেকশন ডে 4 যা কালেটো ৰিজাল্ট চাগে আপোনালোকে দেখিছে আৰু এয়া হ'ল আমাৰ ডে 2 আৰু ডে 3 আকালাগে গোটে কালেকশনৰ হিসাব আজি पैसा क्या बात है क्या चीज है पैसा হে এইখিনি চাছো ओ वाह কেনকে ভেৰি হৈ আছে আখিনি ৰাতি ঋষি গন্তি কৰিছিল ঋষি গন্তি কৰি কিনে থৈ দিছিল কিবা আনো জান নেকি কিবা থাকনা সেইটো পাপা বক্স বনা দে এ বঢ়িয়া এ বঢ়িয়া আই ওলা গলে গলে কামত লাগিবা ই তাও ও বুজি পাইছো তোৰ বেছি আল্লাহ ধৰে আৰু মই ভাবো যে এয়া পইচা নহয় এয়া মানুহৰ মৰম আৰু মানুহৰ সাপোৰ্ট ইয়াল্লা এৰা ফেনা ধৰি থাকো ৰ মই 10 টকা গন্তি কৰিম দে মই চবে পইচা গন্তি কৰাত লাগি গেল মাহিৰা বাই গন্তি 10 টকা মই গন্তি 200 টকা চুমি বাই গন্তি 100 টকা হিচিয়া দাই গন্তি 50 টকা হিমাংশু দাই 50 টকাত ধৰছি তাৰে পিছত সোনা মা 100 টকাত ধৰছি তাৰে পিছত টিকুৰা দাই 20 টকাত ধৰছি দুটোতে গন্তি কৰা হোৱা নাই কেমান আছে নাজনা এটা কোনোবাই দান দিলি কেই টকা দিলে গম নাপাবি হয়নে কিমান 42,989 Congratulations to all of us 53 আৰু 11000 মাৰ দিনা হেনি মাৰে 11000 মাৰ কেছে অনলাইনে মিলি হেদিনা 11000 কেই টকা আছিল 53 মানে মোটামুটি 3 দিনৰ মিলি 53989 আৰু এটা কথা মই কৈ দিওঁ আপোনালোক দেখুৱা কাৰণটো হ'ল কাৰণ বহুতে ভাবে পাৰে যে আমি স্কেম কৰা পাৰো কিবা কৰা পাৰো কিন্তু আমাৰ ইমান হেৰি নহয় আমাৰ ইমান মানে মানৱীয়তা হেৰি হৈ যোৱা নাই যি নোহোৱা হৈ যোৱা নাই যে আমি এই পইচা মানুহে সহায় কৰিবক লাগি ইমান কষ্ট কৰি নিজৰ হাতৰ পাই দিয়া হয় না নহয় আৰু যোনে যোনে স্কেম কৰি খাইছে সবেই জানে মই নাম নকওঁ তেওঁলোকৰ হাগাওক নহয় একচুয়ালি এইটো বস্তু হজম নহয় স্কেম কৰাটো কৈছে কাৰণ আমি এনেকে কোনবাই নিছে ওৰ কাৰণেও কৈছি পইচা নিজৰ কাৰণে খাসি বেজি মাছি কিবা কৈছি ইলে বহুত কাম কৈছে সেইটো কাম কৰিবা নালগে বাকি এটা ফাইনালি আমি সাকসেস হৈছো আল্লাহৰ ৰহম এই 3 দিনত এখিনি সাকসেস পাইছো আৰু 2 দিন 3 দিনত আল্লাহ জি মিলাৱে আলহামদুলিল্লাহ আল্লাহৰ ৰহমত বাকি কিবা হাগৰ বাকি আপাৰেছাম বাকি যায় আছো আল্লাহ সবকে ভালে ৰাখক এক ক্লকেট দি জীবনৰ প্ৰথম ক্লকেট বাবা ক্লকেট পইচা গলি আজি আপাৰেছাম বাকিৰ কাৰণে এখিনি হাত পাচ্ছে কার মানে কি এটো মানে হয় আৰু এটো মানে তালিয়া সৰু তালিয়া আৰু এটো মানে হল রাইট वास्ते কেনে গেছে হইয়া এটো রাখো মিনিং নাই 54 এই তুমি ঠিক পারো 54000 টাকা 3 দিন আইও ইগলা পয়সা আমার হইলেন নয় না জীবন নহয় হেতু মোৰ হেতু ভাল হেৰি লাগা নাই মোৰ কথা হল সহায় কৰা পাছু জি হেতু আমাৰ কিবা তো ইউজ আহিল সোশ্যাল মিডিয়া ইনফ্লুয়েন্সাৰ হয় বুলিও আমি যে বস্তুটো কোন তাৰিখ খুকি আ নকলা নহয় 10 টকা নোট গিহানে লেট্ৰিঙৰ বুলি চুলা পাঁচটো আছে নে নাই আজি আমি ওলাইছো এয়া মোৰ আউটফিট আজি মানে বেছি ভাগ মই ফোকাস কৰিছো কমফৰ্টত যা বহি যা আমাৰ সরি কত টাকা 530 ছয়বার কি হয় ছয়বার সিস্টার আচ্ছা আমি মাত্র এটা নাই এটা লাইনে নাই তো অত দেরি করতে হাত কি বলছে এটা তো হইছে দে লাগে বাচ্চা দে গেছে পানি के लिए Dok. Itu. पानी के लिए कुछ डोनेशन
আমাৰ আহিপাক লাগি অলপ দেৰি হ'ল গাইজ, কাৰণ আমাৰ দুনিয়াৰ মানুহ না, আমি মানুহগিলা ৰেডি হৈ ওলাই আহোঁতে টাইম লাগে। হাই ৰিষ্টেদাৰ আৰু মাহিৰা বা একদম ৰাতিপুৱা 10টা মানৰ পৰা বেটা কালেকশ্যন কৰি আছে। এইটো চাইড যাও। হা হট হট অফক'ৰ্ছ ভিডিঅ'ত অডিঅ' নাহে, কাৰণ ধৰ পট পুট মাতলৈ থাকিব, সেইকাৰণে মই ভইচটো ভাল কৰি দিছোঁ। আমাক কৈছে কি তোমালোকে এইবোৰ কৰি আছা, বহুত ভাল লাগিছে দেখি, ময়ো বাৰু কৰি আছোঁ সহায়, আৰু ভাল লাগিছে দেখি কিনে তোমালোকে এনেকৈ ওলাই আহিছা। সেইখিনিয়ে আৰু ডাউৰি দি আছে কাৰণে এটা বানপানীৰ খাই যা কোনোবা কিবা দিব নেকি বান সাহায্য? কোনোবা কিবা দিব নেকি বান সাহায্যৰ কাৰণে? এখন ধৰ আমাৰ মাজে মাজে ঠাণ্ডা পানীৰ ছাৰ্ভিচিং আহি থাকে গাইজ, আমাক পানী দি থাকে। অকল আমাক বুলিয়ে নহয়, ইয়াতে যিমান মানুহে হেল্প কৰি আছে বা কলেজৰ ফালৰ পৰা যিবোৰ ষ্টুডেণ্ট আহিছে সহায় মানে কালেকশ্যন ল'বৰ কাৰণে, তেওঁলোককো পাপাই পানী দি আছে, কাৰণ একে জেগাতেতো যাব ন। চাইডবিলাক বেলেগ বেলেগকৈ লৈ ল'বা, মানে কি গাড়ীখনৰ দুটা চাইডে দুটা মানুহ থাকিবা। আগফালে মানে ধৰোঁতে এইফালৰ বাছখনৰ মানুহখিনি ৰৈ যাব। তাৰমানে কি মই এটা মই ধৰি দিওঁ এনেকুৱা ইমান এইখিনি কৰিব নালাগে, মানুহখিনি এক জেগাতেই যাম, শিৱসাগৰতে যাম, এক জেগাতে চবে মিলা মিলিকে এটা লাইন কভাৰেজ কৰি চবে পইচা মুঠতে তাৰমানে তাৰে কাৰণে মুঠতে কালেকশ্যনটো হ'ব লাগে, যাব এটা জেগাতে। এখন গাড়ী যাব নালাগে, আমি সেইটো লাইন লৈছোঁ, তোমালোকে বুজি পাইছানে? বাছ আহিলে কেৱল বাছখনৰ দুফালে মানুহ যাবা। বাছৰ ৰাস্তা গিলাখনৰ হিট উঠে। কপালত হৈছে মোৰ 1 2 3 go 1 2 3 go। মাক হেৰি একো নোল সুদাংলিতে আৰু চৌকিটাতো চুচমাই দেখোঁ আৰু মোজাও পিন্ধিম মই কালি। তাত মাৰি আহিম ৰ কালি। নহয় ছানস্ক্ৰীন লগাই আহিলি বাছা নহয় আমাৰ কিবা এটা দিয়ক নহ'লে খুন্দি থৈ যাম। দিলি মোক কবি মাছ আহি দিবি। এটা বানপানীৰ কাৰণে কিবা এটা দিয়ক, বানপানীৰ কাৰণে কিবা এটা দিয়ক, যি পাৰে যেনেকে পাৰে সহায় কৰক। বান কে লিয়ে ফ্লড ডোনেশ্যন ফ্লড। Thank you. মোৰ চশমা ফিচকা গেছি গাড়ীত পৰি ফেলে। আৰু পানী আছে তাতে লাগব। Thank you. লাল হয়ে গেছো, লাল কি নীলা হৈ গেছো। উপায় নাই মানুহৰ সহায়। বেছি ভিডিঅ' কৰিব পৰা নাই গাইজ, কাৰণ তাতে যিটো চিটুৱেশ্যন, ৰাস্তাৰ পৰা হিট, মাথাত ওপৰত ৰ'দ, তাৰে পিছতে ফ্লেগ গাড়ী, কালেকশ্যন কৰিব লাগে। আমি বেছিভাগ মানে ফ'কাছ কৰিছোঁ কালেকশ্যন উঠাওঁতে, সেইকাৰণে বেছি ভিডিঅ' কৰা নহ'ল। আৰু ৰেছপন্সবোৰ আপোনালোকে চাগে দেখিব পাইছে ভিডিঅ'ত, কিছুমান মানুহে বহুত ধুনীয়াকৈ দিয়ে, কিছুমান মানুহে গুৰুত্ব নিদিয়ে, জানিব আমি নাই এক্সিষ্টেই নকৰোঁ। গাড়ী দিন ৰাত আহি থাকিব।
আৰু বেছি 500 200 আমাকো দিছে আমাৰ বেছি এইটো সৰু বক্সটা আমি খালা কৰিব গৈছো যাওঁতে এক্সপোর্ট দাই থাকা এই দামন্তিমান চৰাটো দেখা পালো पाला हुआ है हां अरे एक तो किधर चला गया है आजा लाउटो इतना ऐसे मत काटो इतना मत काटो इधर क्या नहीं हां খালি বেছেগা কিয়া হয় দে কেংকা কাটি দিছে পাহাগিদাল লেখছে না কি বুলি আছে এটো কি হাতো হয় হয় দে এই ভাত নহয় হেতু কি এই বাটো নহয় এটো হয় দে কোন না প্লিজ কোপা আনছে জানা হো জো আরে এটা কত খুশি গো চাও দেখা আসুন মিছি মানে দেখা লাউড যায় হইলে দিদি আমার এটা কুয়া না খুশি গো যা যা আই না তো কয়ে করিলে ডিজে তো তার কত সুন্দর আমার এটা কুয়া না ঠাসিন গল মাইকি জন্য না আরেকটা তো কমাই দিকে গেছিল দে আমার লেমন কাটি দিল তারা কত সুন্দর ভাই তুকা ও ভাই আরেকটা কই বিশাল ইদু পাতলে বিশাল কি খাতি করে তো ও আর মাইনা হুম কি খায় দুয়ে বাপেক যাকে চকা দেখি পগলাই গেল পাইছিলে মান দিলে ইয়াৰ পৰা মই লৈ গেল বেচেৰাৰ ভয়ো লাগছি আৰু সি তাৰ হেৰিও গৰমো লাগছি ইয়াতে পাখাটো বহুত ছুটিকে কাটি দিছি বলটা করে দি অ কোনোবাই লৈ একটু কমজোরি হয়ে গেছে একটু মোটা মাইকি হুম চাও মাথাটো চাব দিয়াচোন নহয় দুটাই মতা এইটো মোটা হয় দুটা মোটা সেম সেম আছে মোটা বিলাকৰ পুৰা পটি বিলাক থাকে কালাৰ বিলাক থাকে আমার পাখি কাটি দিয়ে কেনে চাও দেখ চাচি কোম্পানি গায়নে কিবা পাতি আমি ৰ'দ পাই আছো আজি দেন আকৌ বেক টু ৱৰ্ক খাই বৈ আহি আকৌ কালেকশ্যন কৰাত লাগি গ'লো গধূলাও আমি কালেকশ্যনত আছিলোঁ কিন্তু ভিডিঅ' কৰিব টাইম নহ'ল মোবাইল মোৰ মানে বেটাৰী ডেড হৈ গৈছে আৰু মানে আবো মই ইৰো কথা কৈছো মই এনেকে ওলাইছে এনে লাগিছে আৰু জানো ওলাই থাকে বৰ্তমান ওলাই থাকে কালি বাবা খাজানা দি ওলাই থাকে আজি 500 পেকেট খাইছি মোৰ চিনাকি যিমান আছে সব 500 আছে ন পুৰা গাড়ী ৰখা 500 মান দিয়াছো ভাল লাগছে দিছে যে মানুহখিনি এনেকে দিল খুলি এইটো মানে ভাল লাগছে আহি ৰিচিয়াদাত হেত পইচা গণি খাবা বহুত বস্তু দিছিলোঁ কিন্তু মোৰ খাব ইচ্ছা নাগল কাৰণ মোৰ খালী পেটে কিবা খাই দিলে মোৰ পেটত দিগদাৰ দে বৰ্তমানৰ কাৰণে বাই বাই গাইজ নেক্সট ভ্লগত মই আপোনালোকক জনাই দিম যে আমাৰ কিখিনি এচিভ হ'ল